ছাগলী ফার্মেৰে স্বাৱলম্বী এজন যুৱকৰ কাহিনী পঞ্জাৱলৈ ফুৰিবলৈ গৈ অভিজ্ঞতা অর্জন উন্নত প্ৰজাতিৰ ছাগলী ফার্ম খুলি সংস্থাপন দিছে তিনিজন যুৱকক চাকৰিয়াল ব্যক্তি হৈও ছাগলী ফার্মত আত্মনিয়োগ আমি সকলো ফুৰিবলৈ যাওঁ অবহৰ বিনোদনৰ বাবে সকলোৱে ভ্ৰমণ কৰে বিভিন্ন ঠাই আজি আমি লৈ আহিছো এজন ব্যক্তিৰ এটি বিশেষ কাহিনী ব্যক্তিজন ডেৰগাঁৱৰ সাগৰ গাঁৱৰ নাম প্ৰাঞ্জল হাজৰিকা নুমলিকৰ তেল শোধনাগাৰত কৰ্মৰত প্ৰাঞ্জল 2017 চনত ভ্ৰমণৰ বাবে গৈছিল সুদূৰ পঞ্জাৱলৈ পঞ্জাৱত বিভিন্ন ঠাই সমল আদিৰ লগতে প্ৰত্যক্ষ কৰিছিল এবিধ বিশেষ প্ৰজাতিৰ ছাগলী প্ৰত্যক্ষ কৰিয়ে আকৰ্ষিত হৈ ৰেলতে লৈ আহিছিল দুটি ছাগলী পোৱালি সেই দুই ছাগলীকে পোহপাল কৰি লাহে লাহে আৰম্ভ কৰিছিল এখন ছাগলী ফাৰ্ম ক্ৰমান্বয়ে কষ্টসাধ্য প্ৰচেষ্টাৰে পোহপাল দি এটি দুটিকৈ শ শ ছাগলী ক্ৰয় কৰি বহল হৈ বৰ্তমানে এখন প্ৰতিষ্ঠিত ছাগলী ফাৰ্মৰ গৰাকী হ'বলৈ সক্ষম হ'ল প্ৰাঞ্জল হাজৰিকা ছাগলী ফাৰ্ম কৰা আজি 4 বছৰ হ'ল প্ৰথমে মোৰ মনলৈ ধাৰণাটো আহিছিল মই ফুৰিব গৈছিলোঁ পাঞ্জাৱত তাতে মই প্ৰথম এই বিতেল প্ৰজাতিৰ ছাগলীখিনি দেখা পালোঁ যিখিনি ছাগলী আছিল আমাৰ থলুৱা ছাগলীৰ তুলনাত যথেষ্ট ডাঙৰ আৰু যথেষ্ট মৰম লগা ধুনীয়া শান্ত প্ৰকৃতি দেখি মোৰ কিবা এটা ভাল লাগিল তাৰপিছত মই তেখেতসকলৰ কথা পাতিলোঁ যে আপোনালোকৰ এই ছাগলীটো আমাৰ অসমৰ ৱেডাৰ লগত মিলিব পৰাকৈ আমি পুহিব পাৰিমনে তেখেতসকলে ক'লে যে একো ডাঙৰ কথা নহয় পাৰিব সম্পূৰ্ণ পাঞ্জাৱ আৰু অসমৰ ৱেডাৰ যথেষ্ট মিল আছে গতিকে আপুনি একো অসুবিধা নোহোৱাকৈ পুহিব পাৰিব বুলি কোৱাত মই তাৰ পৰা দুটা পোৱালি লৈ আহিছিলোঁ আহোঁতে প্ৰথম আৰম্ভণিটো মোৰ সেইদৰে আজি তাৰিখত আপোনালোকৰ সন্মুখতে আছে বৰ্তমান মোৰ ফাৰ্মত 60টাৰ ওপৰত ডাঙৰ সৰু মিলাই ছাগলী আছে উপাৰ্জন কিমান হয় উপাৰ্জন বুলি ক'বলৈ অকণমান দিগদাৰ হয় তথাপি এটা আনুমানিক 5-7 লাখৰ ভিতৰত বৰ্তমান উপাৰ্জন মোৰ হৈ আছে বুলি মই ভাবোঁ নতুন প্ৰজন্মক আগ্ৰহী কিবা ক'ব নেকি ছাগলী পালন কৰিম বুলি ভাবোঁ নতুন প্ৰজন্মক লৈ এটা কথাই ক'ব বিচাৰোঁ যে আজিকালি চাকৰিৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা হৈছে সকলোৰে চাকৰি পোৱাটো বহুত কঠিন হৈ পৰিছে সেয়েহে তেখেতসকলে মন ভাঙি নিদি এনেকুৱা কিছুমান পদক্ষেপ হাতত লওক যিবিলাক কৰ্মৰ যোগেদি তেখেতসকলে স্বাৱলম্বিতাৰ জীৱন যাপন কৰিব পাৰিব কৰ্মসূত্ৰে নুমলিকৰ তেল শোধনাগাৰৰ কৰ্মচাৰী হৈও যুৱকুলৰ প্ৰতি থকা প্ৰেম তথা কষ্ট স্বীকাৰ কৰিব পৰা গুণৰ বাবেই বৰ্তমানে 3জনকৈ লোকক কৰ্মসংস্থাপন দিয়াৰ লগতে অঞ্চলটিত হৈ পৰিছে এজন আদৰ্শবান ব্যক্তি বেতাল কটা আসাম হিলছ কট ব্লেক বেংগল আদি প্ৰজাতিৰ ছাগলী পোৱা যায় ফাৰ্মখনত সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তৰ লগতে অৰুণাচল প্ৰদেশলৈও ৰপ্তানি হয় ছাগলীসমূহ প্ৰতিবৰ্ষতে 7-10 লাখ টকা উপাৰ্জন হোৱা ফাৰ্মখনৰ দৰে এনে কৰ্মত নিয়োজিত হ'বলৈ নৱপ্ৰজন্মক আহ্বান জনাইছে প্ৰাঞ্জলে মাতৃ পত্নীৰ লগতে ওচৰ চুবুৰীয়াৰ উৎসাহে প্ৰাঞ্জলক আগবাঢ়ি যোৱাত প্ৰেৰণা যোগাইছে বুলি উল্লেখ কৰিছে আমিও আশা কৰিম অৱসৰ বিনোদনৰ বাবে সুদূৰ পঞ্জাৱলৈ গৈ অভিজ্ঞতা অৰ্জনেৰে নিজৰ লগতে আনকো সংস্থাপিত কৰা এই চাকৰিয়াল ব্যক্তিজনৰ কৰ্মস্পৃহা হওক অসমৰ লাখ লাখ নিবনুৱা যুৱকৰ বাবে আদৰ্শ উৎসাহৰ থল ব্যুৰ ৰিপৰ্ট আৱাৰ্লি টাইমছ